সোনাৰীৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে ধুমুহাৰ তাণ্ডৱ। শুক্ৰবাৰে নিশা অহা প্ৰচণ্ড ধুমুহাৰ ফলত ক্ষতিগ্ৰস্ত সোনাৰীৰ সাধাৰণ জনতা। ধুমুহা বৰষুণৰ ফলত সোনাৰীৰ নামতলা পথৰ লগতে সোনাৰীৰ টিয়কঘাট, নামতলা টাউকাক আদি বিভিন্ন প্ৰান্তত পথৰ ওপৰত গছ উভালি পৰাৰ ফলত ব্যাহত যাতায়াত ব্যৱস্থা। গছৰ ডাল পৰি বিদ্যুৎ পৰিবাহী তাঁৰ ছিগি পৰাৰ ফলত এতিয়াও বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ আছে সোনাৰীৰ প্ৰায়বোৰ অঞ্চলত। ইফালে সোনাৰীৰ টাউকাস্থিত চি আৰ পি এফৰ ডেল্টা কোম্পানীৰ 149 নং কেম্পৰ টিনপাত উৰুৱাই নিলে ধুমুহাই। আনহাতে ধুমুহাৰ ফলত গছ উভালি পৰাত ক্ষতিগ্ৰস্ত নামতলাস্থিত বন বিভাগৰ AS-01 AE-5161 নাম্বাৰৰ এক For the first time in Northeast, Mineys brings you a show fully dedicated to automobile reviews. It's full of passion, truth and hell lot of talk. Watch it, feel it, listen back to you.